চাকৰি বেলেগৰ দৰমহা পায় বেলেগে সেনাবাহিনীত চাকৰি ভাতৃ হেমন্তৰ প্ৰমাণপত্ৰ মুনিনৰ সকলো উলট পালট মৰিগাঁৱৰ লাহৰি ঘাটত ভয়ংকৰ কাণ্ড চৰকাৰী চাকৰিৰ নামত ভয়ংকৰ জালিয়াতি ককায়েকৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ ব্যৱহাৰ কৰি চাকৰি কৰিলে ভাতৃয়ে সেনাবাহিনীত জালিয়াতিৰে মকৰল কৰি এইবাৰ গ্ৰেপ্তাৰ হ'ল দুই ভাতৃ হেমন্ত মুনিন লাহৰি ঘাটত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে মুনিন বসুমতাৰী নামৰ ব্যক্তিগৰাকীৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ ব্যৱহাৰ কৰি হেমন্ত বসুমতাৰী নামৰ ব্যক্তিজনে কৰিছিল সেনাবাহিনীত চাকৰি আনৰ নামত চাকৰি কৰা হেমন্তসহ মুনিন বসুমতাৰীক আৰক্ষীয়ে কৰিছে গ্ৰেপ্তাৰ মুনিন বসুমতাৰী নামৰ লোকজন পঞ্চায়তৰ প্ৰতিনিধি আৰু পঞ্চায়ত প্ৰতিনিধি মুনিন বসুমতাৰীৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ লৈ হেমন্ত বসুমতাৰীয়ে কৰিলে চাকৰি চাকৰি কৰিলে অৱসৰো ল'লে হেমন্তই আন্ধাৰত ৰাখিলে সেনাবাহিনীক 1999 চনতে চাকৰিত যোগদান কৰিছিল হেমন্তই 2016 চনত অৱসৰো গ্ৰহণ কৰিলে লাহৰিঘাটৰ কাঠনি গাঁও পঞ্চায়তৰ প্ৰাক্তন আঞ্চলিক সদস্য মুনিন বসুমতাৰী আৰু মুনিন বসুমতাৰীৰ এই কুকাণ্ড এতিয়া ওলাই পৰিছে এই মুনিন বসুমতাৰীৰ একাউণ্টতেই সোমাই সেনাবাহিনীৰ দৰমহা মুনিন বসুমতাৰীৰ নামত হেমন্ত বসুমতাৰীয়ে ল'লে অৱসৰ কিন্তু আজি কুপতি মুনিন বসুমতাৰীৰ একাউণ্টতেই সোমাই থাকে হেমন্ত বসুমতাৰীৰ পেঞ্চন দুই ভাতৃৰ বিৰুদ্ধে ইতিমধ্যেই লাহৰিঘাট আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ গোচৰৰ ভিত্তিত ইতিমধ্যেই জেল হাজতলৈ প্ৰেৰণ কৰিছে দুই প্ৰবঞ্চক ভাতৃক চাউল ৰেজিমেণ্টত আছিলে আৰু আমি অভিযোগ এটা পালোঁ যে কাঠনি গৰম বজাৰ নিবাসী মুনিন বসুমতাৰী তেখেতৰ ডকুমেণ্টছ লৈ তেখেতৰ স্কুলৰ যিবিলাক নথি পত্ৰ লৈ তেখেতৰ ভায়েক হেমন্ত বসুমতাৰী তেখেতে সেনাবাহিনীত 1999 তাতে যোগদান কৰে চাকৰি লৈ চাকৰি কৰি আহি মোটামুটি 17 বছৰ চাকৰি কৰি আহি তেখেতে এতিয়া পেঞ্চন খাই আছে তো যিহেতু কাৰোবাৰ বেলেগৰ নথি পত্ৰ লৈ নিজৰ ভায়েক হ'লেও বেলেগে ইউজ কৰি তাক যদি তাত চাকৰি কৰা বা কিবা বেনিফিট চৰকাৰৰ বেনিফিটছ লোৱাটো সেইটো এটা অফেন্স গতিকে সেইটো আমি কগনিজেন্স ল'লোঁ কগনিজেন্স লৈ কেছ ৰেজিষ্টাৰ কৰিলোঁ কেছ ৰেজিষ্টাৰ কৰি সিহঁতক আমি তদন্ত কৰিলোঁ প্ৰাথমিক তদন্ত এতিয়ালৈকে আমি এইটো পালোঁ হয় কথাটো সত্য সত্য সেইটোকে তেখেতসকলক আমি এৰেষ্ট কৰি আজি মহামান্য আদালতলৈ প্ৰেৰণ কৰা হৈছে তেখেতে অৱগত তেখেতে নিজে স্বীকাৰ কৰিছে আৰু কোৱা মতে তেখেতসকলে দুয়োজনেই চাকৰিৰ কাৰণে দৌৰাদৌৰি কৰিছিলে আৰু যিহেতু ককায়েকে মুনিন বসুমতাৰী তেখেতৰ কিবা মেডিকেলত ফেল হোৱাৰ কাৰণে তেখেতৰ পিছত ভায়েকৰ নথি পত্ৰটো সম্পূৰ্ণ নাছিল সেইটো ককায়েকৰ নথি পত্ৰ সম্পূৰ্ণ আছিল কাৰণে সেই নথি পত্ৰটো লৈ তেখেতে চাকৰিত জইন কৰিছে হয় দুজনকে আমি ফৰৱাৰ্ড কৰিছোঁ কিয়নো যোনে দিছে সিও অফেন্সত আহি যায় আৰু যোনে লৈ সেইটো কামটো কৰিছে বা ইউজ কৰি ব্যৱহাৰ কৰিছে নথি পত্ৰ সেইটো ক্ৰাইমে হয় কেছ নম্বৰ 566/20 ছিৰিয়াছ অফেন্স সেইটো যিহেতু সেনাবাহিনীৰ নিচিনা এটা মানে সন্মান থকা আমাৰ ভাৰতীয় যিটো সন্মানীয় যিটো আমাৰ অৰ্গেনাইজেশ্যন তাত গৈ তেনেকৈ বেলেগৰ নথি পত্ৰ লৈ চাকৰি কৰাটো এটা ডাঙৰ এটা অফেন্স তো সেইটো কাৰণে আমি ডাইৰেক্টলি কনভিনেন্স লৈছোঁ লাহৰিঘাটৰ পৰা ৱাছিম হুছেইনৰ ৰিপৰ্ট টাইমিং